ৰান্ধা কমপ্লিট, এতিয়া খালি খাম। আৰু বেঙেনা ভৰ্তা দিলোঁ, দেখাই দিলোঁ। হাজবেণ্ড আৰু ল'ৰা মুখ ধুই আছে, মোৰ তো মুখ ধোৱা হৈ গৈছে। আৰু এইপিনে চাউ বহাই দিছোঁ, তেনেহ'লে আহক দেখাই আছোঁ। গৰম বেঙেনা ভৰ্তা বনাম, দেখিছেনে? মাছো আছে, খাবলৈ মন নাযায়। আৰু এইপিনে চাহ বহাই দিছোঁ, খাম এতিয়া। আৰু চকুবিলাক নহয় জ্বলি আছে, কাৰণ দেৰিকৈ শুইছোঁ, চবে কদৰৰ নামাজো পঢ়িছিলোঁ, সেইকাৰণে চকুবিলাক মানে জ্বলি আছে, কি ক'ম। যাক নহয় এতিয়া তেনে খোৱা লোৱা কৰোঁ। এতিয়া খাবলৈ বহিলোঁ, আৰু সময় নাই, ল'ৰা উঠিছে, আৰু হাজবেণ্ডক ভৰ্তা কৰিব দিছোঁ। তাই নহয় এইবিলাক কামত এক্সপাৰ্ট পূৰা, ভৰ্তা চৰ্তা কৰিবলৈ। তেনেহ'লে একেবাৰে ৰাতিপুৱা আহি আছোঁ। গাইজ, ৱেলকাম বেক টু মাই চেনেল। আশা কৰিছোঁ আপোনালোক ভালে আছে, ময়ো ভালে আছোঁ। আৰু শেষ ৰাতিটো দেখাই দিলোঁ, খোৱা লোৱা কৰিলোঁ, আৰু ৰাতিটো নহয় শুৱাই নাই, সেইকাৰণে অলপ দেৰিকৈ উঠিলোঁ, এতিয়া 10টামান বাজে। আৰু ঈদো আহিছে নহয়, ঈদৰ অলপ কাম চাম আৰম্ভ কৰোঁ, কিবা কিবি অলপ বনাওঁ ভাবিছোঁ। মই কেইটামান পাপৰ বনাম ময়দাৰ, তেনেহ'লে চাই থাকক ব্লগটো কেনেকৈ বনাওঁ, শেষলৈকে চাই থাকক, স্কিপ নকৰিব। আজিৰ বতৰ দেখিছেনে কিমান ধুনীয়া, বতাহ, ৰ'দো আছে, বতাহো আছে, কিমান ধুনীয়া বতৰ। পাপৰ বনাওঁতে লাগে ময়দা, সেইটো ময়দা লৈছোঁ, আটা নহয় কিন্তু, ময়দা লাগিব, ময়দা। আৰু এইটো হৈছে কালি জিৰা, অলপকেইটাই আছে। আৰু এইটো হৈছে ঠাণ্ডা পানী, একদম ঠাণ্ডা পানী, মানে ফ্ৰিজত নহয় এনে। আৰু এই দুটা হৈছে ফুড কালাৰ, অৰেঞ্জ আৰু গ্ৰীণ। এইটোত কোনো জোখ মাপ নাই, এইটো ময়দা যিখিনি ল'ব পানী পাতল কৰি, মোটাও নহয় যেন পাতলো নহয় এনেকুৱা কৰি দিলে হ'ল। অঁ, আৰু এটা বস্তু লাগিব, নিমখ। একদম পাতল কৰি, পাতলো নহয় ভাৰীও নহয় এনেকৈ মই গোলাই লৈছোঁ, পাপৰ বনাই আছোঁ, দেখিছেনে কিমান ধুনীয়া হৈছে, মানে পাতলো নহয় ভাৰীও নহয় একদম, মানে যেনেকুৱা টাইপৰ হয় এনেকুৱা টাইপৰ দিলে হ'ল, কিন্তু একদম ভাৰীও নহয় পাতলো নহয় এনেকুৱা মই বনাই আছোঁ। আৰু দেখিছেনে কিমান ধুনীয়া হৈছে, নিজৰ আইডিয়া মতে বনালে হ'ল। মই এইটো কোনো মেজাৰমেণ্ট নাই, সেইকাৰণে ময়দাৰ হয়তো অলপ পাতল কৰি বনালে হ'ল। এতিয়া মই বনাই আছোঁ, গ্ৰীণো বনাম, গ্ৰীণ কালাৰ কৈতেও বনাম, এতিয়া অৰেঞ্জ কালাৰ বনাম। কিমান ধুনীয়া হৈছে দেখিছেনে? আৰু বাহিৰত কাঁহী বাতি পেলাই দিছোঁ, আগত এইকেইটা বনাই লওঁ, তাৰপিছত কাঁহী বাতি ধুম। আৰুতো আজি বতৰো ইমান ধুনীয়া বতৰ দিছে নহয়, একদম বতাহ, তেনেহ'লে চাই থাকক। বগাকৈ কেইটামান বনালোঁ পাপৰ, দেখিছেনে? তাৰপিছত মই আধা কৰি, দুভাগ কৰি কেইটামান গ্ৰীণ কালাৰ দিছোঁ, গ্ৰীণ কালাৰ দি বনাই আছোঁ, আৰু অৰেঞ্জ কালাৰ, দেখিছেনে? এইটো বনোৱা নাই, এইটো হৈছে গ্ৰীণ, এইটো হৈছে অৰেঞ্জ, অলপ অলপ দিছোঁ, আৰু এয়া হৈ আছে। তেনেহ'লে চাই থাকক, আজি মোৰ বহুত কাম আছে। এতিয়া 4টামান বাজে, আজি নহয় ইমান হৈৰাণ হৈ গৈছোঁ, মানে গোটেই দিনটো কাম কৰিলোঁ, এইটো নহ'লে সিটো, সিটো নহ'লে এইটো, আৰু এনাৰ্জিয়ে নাই, সেইকাৰণে মই ভইচ দিলোঁ। কিছুমান কাম আছে নহয়, বাথৰুম চাথৰুম চাফা কৰা, নলা চলা চাফা কৰা, এইবিলাক কৰিলোঁ আজি গোটেই দিনটো, কি আৰু ক'ম, এইবিলাক ক'লোঁ আৰু। তাৰপিছত মই ৰান্ধা বহাই দিছোঁ, এইটো হৈছে সজনা, সজনা বনাই আছোঁ, আৰু ভল ভাজিম, ইফতাৰীৰ কাৰণে কি কৰিম দেখাই আছোঁ, কাৰণ ডেইলি ডেইলিতো ইফতাৰী একে একে খাবলৈ মনো নাযায়, কিন্তু নকৰিলেও নহয়। মই পিঁয়াজ জলকীয়াবিলাকো কাটি ল'লোঁ। আপোনালোকে ব্লগটো কিন্তু শেষলৈকে চাব, লাইক শ্বেয়াৰ কৰিব আৰু স্কিপ নকৰিব, শেষ পৰ্যন্ত চাওক। আৰু এইটো হৈছে বিৰিয়ানী বনাম, বহুদিন ধৰি বিৰিয়ানী বনোৱা নহয়, বিৰিয়ানী বনাম অলপ বুট দি, আজৰি চিকেনো নাই, মাংসও নাই, মটনো নাই, একো নাই, বিৰিয়ানী বনাম। আৰু পাপৰকেইটা দেখিছেনে কিমান ধুনীয়া হৈছে, বেছি শুকোৱা নাই দে, অলপ অলপ শুকাইছে, আৰু ৰ'দত দিব লাগিব। এতিয়া মই বেগেনা ফ্ৰাই বনাই আছোঁ, বেগেনা ফ্ৰাইটো বনাই আছোঁ, বিৰিয়ানী হৈ গ'ল, বেগেনা ফ্ৰাই আৰু বৰা ভাজিম। আৰু আজি একো বনাবলৈ সময়ো নাই, আৰু ভালো লগা নাই নহয়, গোটেই দিনটো ইমান ৰ'দ দিছে নহয় আজি, এইকেইটা ৰজা গৈছে, ইমান হোৱা নাই, মানে বুজিয়ে পোৱা নাই আজিৰ দিনটো যে এনেকুৱা গৈছে, মানে মাতে নাহে এনেকুৱা হৈ গৈছে। এতিয়া মই বেগেনা ফ্ৰাইকেইটা বনাই আছোঁ, তাৰপিছত দালি বনাম, দালিৰ বৰা ভাজিম, আৰু কণী সিজাই দিম, কণীও খাম আজি।
এয়া রেডি হৈ গল বিরানি বনালো অলপ কেটা বুট দিছো বেছি দিয়া নাই বেছি বুট দিলে লড়া খাব নখোজে আৰু বড়া হৈ গল ডালির বড়াও হৈ গৈছে সালাড বনাই আছো তিয় দি তরমুজ আনিছে বজাৰৰ পৰা আছে আৰু ইফতারি দেবিলাক আৰু পাপৰ সাপৰ বনালো গটাই দিনটো দেখালো আজি আৰু কিবা এটা বনাব খুজিছিলো বনোৱা নাই ভাল লগা নাই সেইকাৰণে আৰু এয়া তরমুজটো মই কাটি ফ্রিজত থৈ দিছো ইমান দিন ফ্রিজৰ একো খোৱা নাই কিন্তু আজি ভাবিছো খাবই লাগিব ভাল লগা নাই আৰু বজাৰৰ পৰা এটো লৈ আহিছে ফুৰুটি মাজা লৈ আহিছে তাৰপিছত ইফতারি রেডি কৰিলো দেখিছেনে কণী আৰু বিরিয়ানি বড়া এইবিলাকে সকলোৱে লৈ লৈছো সকলো মানে তিনিজন আমি লৈ লৈছো ইফতারি সিফতারি করা হয়ে গল এতিয়া আটটামান বাজে আর এইবিল এনেকই থই দিছো এতিয়া হে থুম আগত চাহ খাই ললো এ চাহ বনাইছিল চাহ খালো আর চাহ খাওয়া হয়ে গল আর চেহেরির কারণে মই বনাম মাছ দেখিছেনে এতিয়াও নবনাম দেরি আছে কারণ চেহেরিত খাম এতিয়া তো খোয়া লওয়া নাই খালে অলপ চাহে খাম তেনহলে আহক কসমেটিক গিফট দেখাই আছো কারণ আমার ঘরতে যে দোকানটো আছে তাই গিফট দিছে আগর বছরও দিছিল এইবারও দিছে বেলেগে এটা সৰু বস্তু দিলেও ভাল লাগে আর পিন্ধু নিপিন্ধু সেইটো ডাঙর কথা নহয় দিছে সেইটো ভাল লাগে আজিকালি কোনে না কোনেনো কার কথা ভাবে ইমান সি লড়াটো যে ভাবিছে সেইটো এটা ডাঙর কথা আর গিফটটো ডাঙর কথা নহয় টাকা ডাঙর কথা নহয় এজনক বস্তু দিয়াটো হৈছে ডাঙর কথা সেইটোৱে তেনহলে আহক দেখাই আছো কি কি দিছে আর দোকানটো দেখাই আছো দেখাই আছো আমার ঘরের কাখত যে দোকানটো ঘরতে কব পারি এয়া গেটত কসমেটিকত এইটো হয় দেখিছেনে এইটো হৈছে আয়ুবৰ দোকান দেখিছেনে সকলো বস্তু আছে ইয়াত কিনো নাই সকলো আছে দেখিছেনে কিমান ভেরাইটিজ ধরনৰ কসমেটিক বস্তু সকলো বস্তু আছে আর কানফুলিবিলাক যে ইমান ধুনিয়া লাগিছে নহয় দেখিবলৈ মন যায় দেখি দেখি লব লাগি আছে দে আপনার লব লাগি আছে যদি আহক লৈ যাওক দেখাই দিলো তার নাম হৈছে আয়ুব আৰু তাই এমাহ পিছত বজাৰত যাব কারণ ইয়াত অলপ কেইদিনৰ কাৰণে আছিল এমাহ পিছত বজাৰত যাব তাইয়ে দিছে তেনেহলে আহক দেখাই আছো এইখিনি বস্তু দিছে দেখিছেনে কিমান ধুনিয়া এটো হৈছে খাৰু কিমান ভাল লাগিছে এনেকুৱা ঝোল আছে আৰু এইখিনি যে সন্মান কৰি দিছে এটো হৈছে ডাঙৰ কথা এটো হৈছে মালা চিক মালা বুলি কয় মই ইমান এটা নাজানো নহয় আৰু ইয়াৰ এটা এনেকুৱা আছে আৰু এটো হৈছে কানফুলি আৰু এটো হৈছে মেহেন্দি স্পেশাল মেহেন্দি ঈদৰ কাৰণে আৰু এটো হৈছে গাডাৰ ৰবাৰ আমি গাডার বলে কোও কিন্তু রবার হয় এই তেহলে ব্লগটা মানে ইয়াতে শেষ করে আসো আকো নেক্সট ব্লগত আই আসো আপনাদের ভালো থাকো সুস্থ থাকো।